কাইলৈ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আছে অযোধ্যাত আৰু ইয়াৰ বাবে গোটেই ভাৰতবৰ্ষতে এতিয়া জয় শ্ৰীৰাম ধ্বনি দিছে, কোনোবাই জয় শ্ৰীৰাম কৈছে আৰু ইয়াৰ মাজতে পূৰ্ব পৰিকল্পিতভাৱে যিধৰণে ছিডিউল বনোৱা আছিলে আৰু সেইমতেই ৰাহুল গান্ধীয়ে মণিপুৰৰ পৰা নাগালেণ্ড হৈ অসম হৈ অৰুণাচল আজি আকৌ গহপুৰ গতিকে অসমত আকৌ আহি ভৰি দিছে ৰাহুল গান্ধীয়ে ভাৰতজোৰা ন্যায় যাত্ৰা। এই মুহূৰ্তত কথা পাতিবৰ বাবে আমাৰ লগত উপস্থিত আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি তথা সৰুক্ষেত্ৰী বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক জাকিৰ হুছেইন সিকদাৰ ডাঙৰীয়া। আপোনাক প্ৰথমতে সুধিব বিচাৰিছোঁ, অহা কাইলৈ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আছে, আপুনি কি ক'ব? চাওক, অযোধ্যাত ৰাম মন্দিৰ হ'ব, ৰাম ভগৱান ৰামক লৈতো আমাৰ সকলোৰে সন্মান আছে। আমি ভগৱানক আল্লাক গডক সকলোৱে সন্মান জনায় আৰু সন্মান জনাব লাগিব। গতিকে প্ৰথম কথা হৈছে ইয়াক লৈ বিজেপি বা আৰ এছ এছে যি পৰিকল্পনা কৰিছে সেয়া দেখবা সি কি ধৰণে গ্ৰহণ কৰিছে বা কি ধৰণে গ্ৰহণ কৰিব আপোনালোকে দেখি আছে। গতিকে মই ভগৱান আল্লাহ ভগৱান ৰাম সকলোকে শ্ৰদ্ধা ভক্তি কৰোঁ আৰু মানৱতা বজাই ৰাখি আমি একেলগে সকলোৱে শ্ৰদ্ধা ভক্তি কৰিব লাগে। গতিকে বৰ্তমান বিজেপিৰ যিটো পৰিকল্পনা, মই ভাবোঁ যে মন্দিৰ মছজিদ গীৰ্জা ধৰ্মীয় অনুষ্ঠানসমূহলৈ ৰাজনীতিকৰণ হ'ব নালাগে। ভগৱান ভগৱানেই, ভগৱানৰ ওচৰত আমি প্ৰতিজনেই এটা পবিত্ৰ মন লৈ নিকা মন লৈ আনৰ প্ৰতি যাতে ঘৃণা নাথাকে, আনৰ প্ৰতি যাতে দৰদ মানৱতাৰ প্ৰতি প্ৰকৃতিৰ প্ৰতি ভালপোৱা অকৃত্ৰিম ভালপোৱা য'ত কৃত্ৰিমতা নাথাকে য'ত কোনো উদ্দেশ্য নাথাকে তেনেকুৱা ভাল লৈ সকলোৱে শ্ৰদ্ধা ভক্তি কৰাটো শ্ৰেয় বুলি মই ভাবোঁ। মই ইতিমধ্যে উল্লেখ কৰিলোঁ যে আপোনালোকৰ ভাৰতজোৰা ন্যায় যাত্ৰা মণিপুৰৰ পৰা আহি নাগালেণ্ডেৰে আহি অসমত আকৌ অৰুণাচললৈ গৈ এতিয়া গহপুৰেৰে সোমাইছে অসমতে, গতিকে যাত্ৰাটোত যিধৰণে বিভিন্ন ক্ষেত্ৰত বাধাৰ সন্মুখীন হৈছে সামগ্ৰিকভাৱে কি ক'ব? চাওক, ৰাহুল গান্ধী ডাঙৰীয়াৰ ভাৰতজোৰা ন্যায় যাত্ৰা মণিপুৰৰ পৰাই ৰাইজে আদৰণি জনাইছে, নাগালেণ্ডত আদৰণি জনাইছে আৰু অসমতো ব্যাপক আদৰণি। যোৱাকালি অৰুণাচললৈ গৈছিল ৰাতিটোৰ কাৰণে, ৰাতিপুৱাৰ কাৰণে, এতিয়া অসমত আহিল। এই মুহূৰ্তত আমাৰ গৌৰৱ কনকলতা অসমৰ জীয়ৰী যি দেশৰ কাৰণে শ্বহীদ হৈছিল, সেই কনকলতাৰ জন্মস্থান জন্মভূমি পবিত্ৰ ভূমি পাৰ হৈ ইতিমধ্যে ৰাহুল গান্ধীৰ ভাৰতজোৰা ন্যায় যাত্ৰা আগবাঢ়িছে কলিয়াবৰৰ দিশে। গতিকে যাত্ৰাত বাধা দিছে চৰকাৰে, সকলোৱে দেখিছে প্ৰশাসন যন্ত্ৰই বাধা দিছে, বাধা ওফৰাই আহি আছে। ৰাইজে যেতিয়া আপোনাক স্বতঃপূৰ্তভাৱে ওলাই আহে তেতিয়া কোনো বাধাই কাম দিয়ে নেকি? গতিকে ৰাইজৰ আশীৰ্বাদ ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত আমি দেখা পাইছোঁ, ৰাইজ আহিছে ওলাই, কেৱল কংগ্ৰেছেই নহয় সাধাৰণ ৰাইজ ওলাই আহিছে, একে মুখেই সকলোৱে অভিবাদন জনাইছে ৰাহুল গান্ধী ডাঙৰীয়াক। গতিকে ৰাইজ যেতিয়া ওলাই আহে, ৰাইজে যেতিয়া নখ জোকাৰি দিয়ে তেতিয়া নহয় বৈ বুলি কথা এষাৰ আছে। গতিকে ৰাইজৰ আশীৰ্বাদত এই যাত্ৰা দিনৰ পিছত দিন আৰু ব্যাপক ৰূপ ধাৰণ কৰি আছে, দিনৰ পিছত দিন ৰাইজৰ সমাগম ভিৰ বাঢ়ি আছে ৰাহুল গান্ধীৰ ভাৰতজোৰা ন্যায় যাত্ৰালৈ। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া কিছু সময় আগতে এখন সংবাদমেলত কৈছে যে অহা কাইলৈ আপোনাৰ ৰাহুল গান্ধী বটদ্ৰৱালৈ যাব নালাগে, ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত কালিৰ দিনটোত আপোনাৰ 2 বজালৈকে যাব নালাগে বুলি কৈছে, কি ক'ব? চাওক, মই তাকেই কৈছোঁ যে আমি ৰাজনীতি কৰা মানুহখিনিয়ে ধৰ্মীয় বেছি কথা বাৰ্তালৈ যদি বেছি মাত মাতোঁ, ৰাজনীতি কৰা মানুহসকলে যদি ধৰ্মীয় কথা বাৰ্তালৈ বেছি মাত মাতোঁ বা প্ৰশাসনৰ লগত জড়িত থকাসকলে যদি আমি ধৰ্মীয়লৈ বেছি মাত মাতোঁ, মই ভাবোঁ যে ক'ৰবাত না ক'ৰবাত ধৰ্মক আমি আঘাত হানা হয়। ৰাহুল গান্ধী ডাঙৰীয়াই বটদ্ৰৱা সত্ৰলৈ যাব, বটদ্ৰৱা কাৰ লগত জড়িত? গুৰুজনাৰ লগত, যি গুৰুজনাৰ জৰিয়তে সমগ্ৰ বিশ্বত আজি অসম জনজাত, শ্ৰীমন্ত শংকৰদেৱৰ নাম শুনিলে কেৱল ভাৰতবৰ্ষৰ অসমৰ বা আন ৰাজ্যই নহয় সমগ্ৰ বিশ্বই চিনি পায়। গতিকে গুৰুজনাৰ জন্মস্থানত ৰাহুল গান্ধী ডাঙৰীয়া যাব তাক লৈতো এজন অসমীয়া গৌৰৱান্বিত হ'ব লাগে যে এজন অসমৰ বাহিৰৰ পৰা এজন ব্যক্তি ৰাহুল গান্ধী ডাঙৰীয়া, মই সাধাৰণ ব্যক্তিৰ কথাও কৈছোঁ,
সাধারণ ব্যক্তির পর আরম্ভ করে সকল যেটা এনেকা ব্যক্তি সকল যেটা গুরুজনার জন্মস্থানত আহে সেবা করবলে তেতিয়া এজন অসমীয়া হিসাবে গৌরবিত হব লাগে আদরিব লাগে তা কেতিয়াও বাধা দিব না লাগে তেতিয়া বাধা দিয়া মানে আমি গুরুজনার প্রতি করবাত না করবাত সেবা জ্ঞান করা বুঝায় মুখ্যমন্ত্রী সংবাদ আরো একটা কথা কৈছে যে উজনি অসমৰ আপোনালোকৰ যাত্ৰাত মানুহে হোৱা নাই নামনি অসমৰ অকণমান মানুহ হ'ব কিন্তু মিয়া মুছলমান মহিলাবিলাকো এবাৰ নাযায় বুলি কৈছে সেইটো কেনেধৰণৰ সেই সম্পৰ্কে প্ৰতিক্ৰিয়া বিজেপিৰ ফালৰ পৰা বা নাইবা মুখ্যমন্ত্ৰীৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়া কেতিয়াবা ক'ব নেকি আমাৰ এক লাখ মানুহ হ'লে তেখেতে ক'ব এক হাজাৰ মানুহ আমাৰ দহ হাজাৰ মানুহ হ'লে তেখেতে ক'ব দুশ মানুহ গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা বা বিজেপিৰ ফালৰ পৰা মানুহ কিমান হৈছে তাৰ চাৰ্টিফিকেটটো আমি নিবিচাৰোঁ কেতিয়াবা আমি বিচাৰিছোঁ নেকি অসমৰ জনতাই দেখি আছে সংবাদ মাধ্যমের জড়িয়ে প্রচার হয়ে আছে গতি এই ন্যায়যাত্রালয় রাহুল গান্ধীর ভারতজোড়ো ন্যায়যাত্রালয় রাইজে যেন আদরণীয় জানাইছে তার কারণে ধন্যবাদ জানাইছো আর আই থাকা সময়খিনিত যিখিনি তা যাস্তার আমার এই ভারতজোড়ো ন্যায়যাত্রা আগবাড়ি বেঙ্গললে যাব সেই যাত্রাকালত সকল রাইজর আশীর্বাদ বিচারিছো আগবাড়ি যাব বলে কোথাও শেষত মানে সুদিছো আপনার গুয়াহাটির পরিকল্পনাটা কেন ধরনের আছে নিশ্চিতভাবে আমি গুয়াহাটির মাঝেরে যাম গুৱাহাটীৰ পৰিকল্পনা আছে গুৱাহাটীৰ মাজেৰে যাম গুৱাহাটীৰ ৰাইজে বিচাৰিছে ৰাহুল গান্ধী ডাঙৰীয়াক অভিবাদন জনাবলৈ ধন্যবাদ জনাইছোঁ যথেষ্ট ব্যস্ততাৰ মাজতে আমাক এইখিনি সময় দিছে আৰু কৈছে যে কিমান মানুহ হৈছে ইয়াৰ হিচাপ কৰিব নালাগে মুখ্যমন্ত্ৰী চাৰ্টিফিকেট নালাগে জাকিৰ হুছেইন সিকদাৰ ডাঙৰীয়া কৈছে আৰু তেখেতসকলে কৈছে গুৱাহাটীৰ মাজেৰে যাব আৰু বটদ্ৰপালৈ গৈ গুৰুজনাক সেৱা কৰাটো অপৰাধ নেকি গতিকে ৰাম মন্দিৰ প্ৰতিষ্ঠা হওক তেখেতে শুভেচ্ছা জনাইছে কিন্তু এই ধৰ্মক লৈ ৰাজনীতি কৰিব নালাগে বুলি তেখেতে সকীয়াই দিছে আৰু এই ক্ষেত্ৰতে আমি সবিশেষ জনালোঁ বৰ্তমান সময়ত